নমস্কাৰ, সবে কুশল মঙ্গলে আছে চাগে। কৌশিক থিং চেনেলত আকৌ সবকে স্বাগতম জানালোঁ। টেকনিকেল ছেটাৰডেৰ আজি এপিছড নম্বৰ 6। কৌশিক থিং চেনেলৰ এজন লগৰী হৈ থকাৰ কাৰণে সবকে ধন্যবাদ জনালোঁ। যোৱা এপিছডৰ কিউ এন এ ছেশ্যনত আমি প্ৰশ্ন সুধিছিলোঁ যে টাটা কোম্পানীয়ে কেইবছৰৰ ভিতৰত ব্ৰিটেইনৰ যি কোন দুটা গাড়ীৰ কোম্পানীক একোৱাৰ কৰিছিলে। উত্তৰটো আছিলে লেণ্ড ৰ'ভাৰ আৰু জেগুৱাৰ। প্ৰশ্নটোৰ সঠিক উত্তৰ দিছে গুৱাহাটী অসমৰ শ্ৰী অজয় চৰকাৰে। অজয় কুমাৰ চৰকাৰ ডাঙৰীয়াৰ লগত কেইদিন পিছত মোৰ নিজৰে লগ হ'ব। মই কেইদিন পিছত গুৱাহাটী গৈ আছোঁ, তেতিয়া তেখেতৰ পুৰস্কাৰ মই নিজে হাতে তেখেতক দি দিম। অজয় কুমাৰ চৰকাৰ ডাঙৰীয়াক মোৰ শুভেচ্ছা থাকিল। আজি বলক আজি আমাৰ টপিকলৈ আগবাঢ়ো। আজি এপিছড নম্বৰ 6 টেকনিকেল ছেটাৰডেৰ আমাৰ বিষয় হ'ল ৰেম। ৰেমৰ ফুল ফৰ্ম ৰেণ্ডম এক্সেছ মেমৰি। এতিয়া ৰেণ্ডম এক্সেছ মেমৰিটো কি হয়? মেমৰি মানে বুদ্ধি বা স্মৰণ শক্তি। এতিয়া আমি বুজিব লাগিব যে কম্পিউটাৰৰ মেমৰি ডিফাৰেণ্ট ডিফাৰেণ্ট ফেজত ডিফাৰেণ্ট ডিফাৰেণ্ট মেমৰিৰ দৰকাৰ পৰে। আমি নৰ্মেল উদাহৰণ যদি বুজিব বিচাৰোঁ তেন্তে ভাবি চাওক, এজন কোনোবা মানুহে আপুনি আপোনাৰ ঘৰৰ কাৰণে 25 কেজি চাউল বজাৰৰ পৰা কিনি আনিলে। এতিয়া ডাঙৰ ঘৰত গৈ নিজৰ এটা ডাঙৰ ড্ৰামত আপুনি সেই 25 কেজি চাউল ষ্ট'ৰ কৰি ৰাখিছে। এতিয়া প্ৰতিদিন আপোনাৰ কিন্তু সেই গোটেই 25 কেজি চাউলৰ দৰকাৰ নাই। আপোনাৰ কিমানখিনি দৰকাৰ? সেই আধা কেজিমান আপোনাৰ গোটেই পৰিয়ালৰ কাৰণে, 5-6জন পৰিয়ালৰ কাৰণে আধা কেজি চাউল যথেষ্ট। তাত কিমানখিনি আপুনি ওলাব? সেই আধা কেজি চাউল ওলাই তাৰপিছত সেইটো চাফ কৰিব, সেইটো ধুব, তাৰপিছত আপুনি প্ৰেছাৰ কুকাৰ বা যিকোনো ইউটেনচিল ইউজ কৰি সেইটো বইল কৰিব, সেই তাত দিব। সেই আধা কেজি ওলোৱাৰ কাৰণে কিন্তু আপুনি সেই 25 কেজি য'ত ৰাখিছে সেই ডাঙৰ ড্ৰামটোৰ দৰকাৰ নাই। আপোনাৰ তেতিয়া সৰু এটা ইউটেনচিল, এটা বাটি, এটা থালি, এই সৰু এটা ইউটেনচিল হ'লেই হৈ যায়। কম্পিউটাৰ তেনেকুৱাই, আপোনাৰ মেইন যিকেইটা বস্তু আপোনাৰ ডাটা সেইটো এটা ডাঙৰ মেমৰিত ষ্ট'ৰ আছেই, কিন্তু যেতিয়া সেইটো প্ৰচেছ কৰিব লাগিব, প্ৰচেছৰৰ সেই ডাটাটো দৰকাৰ পৰিব, তেতিয়া সেই প্ৰচেছৰে এই ডাঙৰ মেমৰিটোক ইউজ নকৰে। তেতিয়া কি কৰে? সেই ৰেণ্ডম এক্সেছ মেমৰি, ৰেম যোনটো, তাক ইউজ কৰি সেই ডাটাখিনি তাত আনি সেইটো প্ৰচেছ কৰে। তেতিয়া আমি কি বুজি পালোঁ? যেতিয়া কম্পিউটাৰৰ কোনো এটা ডাটা প্ৰচেছ কৰিবলগীয়া হয়, তেতিয়া কম্পিউটাৰে কি কৰে? সেই ডাটাখিনিক ৰেণ্ডম এক্সেছ মেমৰিত আনি প্ৰচেছ কৰে। কাৰণ ৰেণ্ডম এক্সেছ মেমৰিটো হ'ল ফাষ্ট মেমৰি আৰু টেম্পৰেৰী মেমৰি। কাৰণ সেইটোত আপুনি গোটেইখিনি ডাটা সদায় যে ষ্ট'ৰ কৰি ৰাখিব সেইটোৰ কথা নহয়। যেনেকুৈ আপুনি অলপ আগলে আমি এক্সাম্পলত চালোঁ যে চাউলটো আমি ডাঙৰ ড্ৰামত আমি ষ্ট'ৰ কৰি ৰাখিছোঁ, কিন্তু কুকাৰত দিয়াৰ আগতে আমি এটা বাটিত বা এটা থালিত সেইটো ধোৱাৰ কাৰণে বা চাফ কৰাৰ কাৰণে ৰাখিছিলোঁ অলপ সময়ৰ কাৰণে। তেনেকৈ প্ৰচেছ কৰাৰ কাৰণে অলপ সময়ৰ বাবে কম্পিউটাৰে সেই ডাটাখিনি ৰেমত আনি প্ৰচেছ কৰাৰ পিছত আকৌ ফৰৱাৰ্ড কৰি দিয়ে। তেন্তে আমি গম পালোঁ চাগে। তেন্তে আজি আমাৰ কিউ এন এ ছেশ্যনৰ প্ৰশ্ন হ'ল, ভাৰতবৰ্ষত প্ৰথমবাৰ কোনে অস্কাৰ পুৰস্কাৰ পাইছিলে? প্ৰশ্নটোৰ উত্তৰ দিয়াৰ কাৰণে ডিছক্ৰিপশ্যন বক্সত থকা মোৰ হোৱাটছএপ নম্বৰত আপোনালোকে নিজৰ প্ৰশ্নৰ উত্তৰটো দি দিব পাৰিব। যিকেইজন ব্যক্তিয়ে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিছে বহুত বহুত ধন্যবাদ। আৰু যিকেইজনে কৰা নাই প্লিজ সোনকালে কৰি লওক। আপোনালোকৰ ছাবস্ক্ৰিপশ্যন, লাইক, শ্বেয়াৰ আৰু কমেণ্টে আমাক বহুত শক্তি প্ৰদান কৰে। আহি থকা ভিডিঅ'বিলাকত আকৌ লগ পাম। সকলে কুশল মঙ্গলত থাকক। ধন্যবাদ, নমস্কাৰ।